দুরান কাপত দর্শকৰ উদ্ভণ্ডালি খেলৰ মাজতে দর্শকে ষ্টেডিয়ামৰ গেলাৰীৰ পৰা দলিয়ালে চকী পানী বটল শত বৰ্ষ গৰকা ঐতিহাসিক দুরান কাপৰ গৰিমাত কালিমা খানিলে কোকৰাঝাৰৰ দর্শকে স্টেডিয়ামৰ গেলাৰীৰ পৰা চকী পানী বটল দলিয়াই সৃষ্টি কৰিলে এক অপ্ৰীতিকৰ পৰিস্থিতিৰ দৰ্শকৰ এনে অভব্য আচৰণত হতচকিত হৈ পৰে খেলুৱৈ সচেতন লোক বড়োলেণ্ড এফচি আৰু ইণ্ডিয়ান আৰ্মি এফচিৰ মাজত খেল চলি থকাৰ মাজতেই চকী দলিয়াই দৰ্শকে আৰম্ভ কৰে উৎফণ্ডালি অৱশ্যে তাৰ মাজতো খেল চলি থাকিল এফালে ফুটবল চলিছে আনফালে চলিছে একাংশ দৰ্শকৰ চৰম উৎফণ্ডালি বৃহস্পতিবাৰৰ সন্ধিয়াৰ দৃশ্য এয়া এইবাৰ প্ৰথমবাৰৰ বাবে কোকৰাঝাৰ ছাই ষ্টেডিয়ামত অনুষ্ঠিত হৈছে দুৰান কাপ প্ৰথমবাৰৰ বাবে দুৰান কাপত ভাগ লৈছে বড়োলেণ্ড এফচিয়ে ইণ্ডিয়ান আৰ্মি এফচি আৰু বড়োলেণ্ড এফচিৰ মাজত চলি থকা খেলখনৰ প্ৰথম ছয় মিনিটতে এক গ'লৰ ব্যৱধানত পিছ পৰে বড়োলেণ্ড এফচি বড়োলেণ্ড এফচিৰ পৰাজয়ৰ উমান পোৱাৰ পিছতে কোকৰাঝাৰৰ একাংশ দৰ্শকে আৰম্ভ কৰে এনে অভদ্ৰ আচৰণ খেল আগবঢ়াৰ সমান্তৰালকৈ মাজে মাজে চলি থাকিল এনে উৎফণ্ডালি খেলখনত দুই এক গ'লৰ ব্যৱধানত পৰাস্ত হৈ দুৰান কাপৰ দৌৰৰ পৰা বাহিৰ হ'ল বড়োলেণ্ড এফচি একে সময়তে অখেলুৱৈ সুলভ আচৰণেৰে কালিমা সানিলে কোকৰাঝাৰৰ দৰ্শকে লক্ষণীয়ভাৱে কোকৰাঝাৰৰ ছাই ষ্টেডিয়ামৰ এনে অপ্ৰীতিকৰ পৰিস্থিতি সন্দৰ্ভত এই পৰ্যন্ত নিমাত অসম ফুটবল সন্থা কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী নিউজ 18 অসম নৰ্থ ইষ্ট